ডিসেম্বরে গুয়াহাটি আসছেন প্রধানমন্ত্রী নরেন্দ্র মোদী এবং গুয়াহাটি বিমানবন্দরে নবনির্মিত টার্মিনালের উদ্বোধন করবেন প্রধানমন্ত্রী এছাড়াও নাম রূপে এমোনিয়া ইউরিয়া কমপ্লেক্সের শিলান্যাস করবেন প্রধানমন্ত্রী এই প্রকল্পে ব্যয় হবে প্রায় দশ হাজার ছশো কোটি টাকা জানুয়ারি মাসে প্রধানমন্ত্রী ফের গুয়াহাটি আসবেন এবং উদ্বোধন করবেন গুহাটির উত্তর গুহাটির সেতু এছাড়া ডিসেম্বরে আসছেন কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহ বৃহস্পতিবার সাংবাদিকদের কথা জানান মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা এই দুটা মাহত কেইবাটাও অনুষ্ঠান হাতত লৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আহিব প্ৰধানমন্ত্ৰী ডাঙৰীয়া ডিচেম্বৰ মাহত গুৱাহাটী বিমান বন্দৰৰ নতুন টাৰ্মিনেল মুকলি কৰিব আহিব আৰু নামৰূপত বাৰ লাখ মেট্ৰিক টনৰ ইউৰিয়া আৰু এমনিয়া যিটো আমাৰ কাৰখানা হ'ব বা প্ৰজেক্ট হ'ব তাৰ শুভ উদ্বোধন কৰিবলৈ আহিব জানুৱাৰী মাহত প্ৰধানমন্ত্ৰী ডাঙৰীয়া পুনৰ আহিব গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলঙৰ তেখেতে শুভ উদ্বোধন কৰিব আৰু সমান্তৰালভাৱে কাজিৰঙাৰ এলিভেটেড কৰিডৰ শিলচৰৰ পৰা গুৱাহাটীলৈ এক্সপ্ৰেছ কৰিডৰ আই আই এম গুৱাহাটী বিভিন্ন ধৰণৰ অনুষ্ঠানৰ তেখেতে শুভ আৰম্ভণি কৰিব গৃহমন্ত্ৰী ডাঙৰীয়া ডিচেম্বৰৰ শেষ ভাগত নহ'লে জানুৱাৰীৰ প্ৰথম ভাগত আহিব আৰু গুৱাহাটীত আমি নিৰ্মাণ কৰা পাঁচ হাজাৰ আসনযুক্ত জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্পৰ শুভ উদ্বোধন কৰিব